কোবা দিও উল্টা লো কোবা দিও উল্টা লো কোবা নাই গাখীটো সেই ঔষধৰ ঘূৰি ঘূৰাই দিয়ক পুৰা প্লাষ্টিক ফাচি গৈছে কৈছে কাৰেণ্ট দিছোঁ কাৰেণ্টত পোৱা নাই প্লাষ্টিক দি এনেকৈ ধৰক এইটো ঘূৰাই যাব এইটো খুলি দিয়ক ৰ'ব এক চেণ্ট ৰ'ব এইটো খুলি দিওঁ নানি এইটো নাটো খুলি দিলে হ'ল সেইটো মামার মামার হয়ে গেছে না উলাই দিও ফেন নহলেও চলে এইটো ওপৰত থাকিব নেকি এনেকে কিবা দি মাৰি দিয়ে ডাঙৰটো কত গল ডাঙৰটো আনছিল নেকি আছিল এটা এইটো চাইড দিলে আৰু দুটা পেলাই দিলে ন গোটেইকেইটা এইফালে থাকে কিন্তু হেৰি কৰি লাগিছে
अच्छा এই মটৰটোৰ যিখিনি ভিতৰৰ বস্তু আছিল ইয়াৰে এখিনি কইল হয় কইলটো পুৰা জ্বলি গৈছে সেইকাৰণে ইয়াৰে বস্তুটো ইয়াৰে ভিতৰৰখিনি আনি ইয়াতে লগাইছো এটো এটা পুৰা ক্লিয়াৰ আছে এটো বেয়া আছিল এটো এটো বেয়া আছিল দুটা বেয়া আছিল কিন্তু এটো ভাল হল এটো বেয়া হৈ গ'ল এটো নতুন আছিল আৰু এটোৰ কইল জ্বলা কাৰণে এটো কইলটোৰ অৱস্থা বেয়া সেইকাৰণে ইয়াক ৰিপেয়াৰ কৰিব লাগিব এটোৰ পৰা ভিতৰখিনি বস্তু ওলাই এই মটৰটোৰ নতুন আছিলে তাৰপিছত ইয়াৰে কি হ'ল শ্বৰ্ট লাগে নে কি লাগি এইটো গম নাপাওঁ ইয়াৰে ভিতৰৰ এইগিলা কইল গোটেই জ্বলি গৈছে চাওক এইগিলা জ্বলা জ্বলা হৈ আছে এইবিলাক এইবিলাক শ্বৰ্ট মাৰিছে এইগিলা পুৰা পুৰি গৈছে এইটোৰ পৰা এইখিনি এই গোটেই জ্বলি গৈছে এইটো নতুন আছিল এইটো এইটো পুৰণা আছিল এইটো মটৰ পুৰণা আছিল এইটো কি কৰিছোঁ ইয়াৰে ইয়াৰে ভিতৰটো বেয়া হৈছিল ভিতৰটো মানে আৰ্মিচাৰ কিবা কিবি এইটো এইটো বেয়া হৈছে এইবিলাক এইবিলাক পুৰা জাম হৈ গৈছে এইটো বেয়া হৈছিল সেইকাৰণে ইয়াক চেঞ্জ কৰি কিনে ইয়াতে লগাই দিলোঁ এইটোৰ গিলা সেইটো ইয়াৰে ভিতৰখিনি ইয়াতে লগাই দিলোঁ এতিয়া এইটো পুৰা চলিছে আপোনালোকে মই জাষ্ট দেখাই দিব পাৰিম একবাৰ ইয়াৰ ৰানিং হৈছে না কাৰণ আপোনালোকে ভাবিব যে এইটো ঠিক হোৱা নাই এনেই দেখাই দিছে চ' এতিয়া ৰানিং কৰি আছোঁ এতিয়া এই মটৰটো আপোনালোকক মই ষ্টাৰ্ট কৰি কিনে দেখাই দিম চাব এইটো এইটোৱে সেইটো মটৰ হয় চাওক এইটো এইটো মই চুইচটো দিম গম পালে মটৰটো পুৰা চলিছে ক্লিয়াৰ পানী চানি ধুনীয়া টানিব